বাতরে শিকতে বাতে চাও তোমারে রই জুৱাহি আজি তোমাৰ বাতেৰে শিকতে। বা ভাই কি বহিৰে গান মাৰছে দেই, মজা লাগছে কিন্তু গানটো শুনি। মই গান মাৰিলে ভাল নালাগিব, কি কয় তই? আৰু এতিয়া জুবিন দাৰ গান ভাল লাগবে লাগব। হয় দে, বহিৰে লাগছে দে গানটো। আজি ই কি আনাই পেটলাই, কিয় বা আনাই পেটলাই অন্ধিলে দেখোন আমি নাহোঁতে আমাক আগত আহি উপস্থিত হৈ থাকে। আজি ভাই কি আনাই, কিয় বা আনাই সি পেটলাই নে ঘৰতে মোবাইল চোবাইল চাই শুনি আছে। সেই পেটলাই আগবা নাহক দে, সি তো আমাৰ চিৰি খাই থাকে এনিটাইম। বাদ দি সি নাহিলেও ভাল দে। হৌ দে, তই ঠিকে কৈছে, কিন্তু সিনে বেয়া লাগে দেচোন, সেইটো কথা কৰচোন। হাজাৰ ৰাখি নামচা কথা থাকে না সত্যি। ঠিকে আছে দে তই। আহে নেকি আৰু পিছত কি বা কৰে, আহিব লাগছি দে মোৰ। চলিৰে এটা কথা আছে গম পাইছা নাই, মস্ত ডাঙৰ কথা এটা হৈছে। কি কথা পেটলা কথা কচোন, কি কথা? তোৰ উচা নপো আছে কি? সি আমাৰ গাঁৱত যি ডাঙৰ ধূপ গছ আছে দেখছে না? দেখছো কি ধূপ গছ কাটলাক নাই গম পাই? সৰি আছে কাটলাক নাই গম পাই? কোনে কাটছি কো তাক মাৰি পেলাম মই। ভুল হৈছে আজি এপ্ৰিল 1 তাৰিখ নহয়, আমাক যেতিয়া এপ্ৰিল ফুল বনাবি। ই কি কৈছে আজি এপ্ৰিল 1 তাৰিখ নহয়, তই এপ্ৰিল ফুল বনাবি আমাক। যদি বিশ্বাস নকৰা মোৰ লগত চাই যাওঁ। এই বৰে তোৰ আমাক কোন আছে নেকি, গিলে আমাক এপ্ৰিল ফুল বনাবাইছে, মিছা কথা ক'বা আছে। মিছা কোৱা নাই বাপা, আৰে গাঁৱৰ মানুহ চব চাই তই এই ইহান দেখি চব হিমাংশু দেখি চাম। কি কয় মোৰ নিচিনা ভূত, তোৰ কথা ক'বা জাগা নাই। তহঁতে বিশ্বাস নকৰা না, মোৰ লগত দেখা বিয়াৰ আছে। মই মিছা কোৱা নাই, বিদ্যে আচলতে কৈছোঁ মই, তোৰ নিচিনা চেম ভূতটো। দেচোন যৌ, কি ভূত দিছি দেখ আমি কি চাওঁ, ক'ত ভূত আছে চাওঁ দেচোন যৌ। আৰু দে দেচোন পতকত দাউৰ। এই বেটলা তোৰ দেৰে মোক থৈ গ'লে এই চাওঁ তোৰ বিশ্বাস নকৰা নহয়, তুই চাওঁ ওপৰ ভূত চেম তই আনবা হিমাংশুই চাওঁ। দেখোন হিমাংশু চেম তই আন দেখিলো মুখখান, তাৰ হাত আৰু মুখ দেখোন তোৰ নিচিনা। ই মস্ত ডাঙৰ ভূত দে কিন্তু। কি কয় ভাই, তই সমান চমান দেখি আছো নেকি? ই দেখোন মোৰ নিচিনা দেখিছে। ই মস্ত ডাঙৰ ভূত দে কিন্তু, কাষত নাচবি কিন্তু, ই খাই পেলাব। মই আগতে বাবাৰ তাত গৈছিলো নহয়, জানো মই এক কণ্ট্ৰল কেনেকৈ আনিব লাগে। এক তলত নুমিয়া ওম গালি চু তলত নুমিয়া ভূত তলত নুমিয়া। এই কোন তই মোক কিয় তলত মাতি আছা? মই ওজা তলত নুমিয়া ভূত, তই কৰবা আহিছা তই? উৰি আছে দেখছে না ওপৰ কেনেকৈ উৰি আছে। দেখছো কাষত নাচবি। তই কয় ভূত তই কৰবা আহিছা? মোৰ ঘৰ বাগুৰ বস্তি। তোৰ নাম কি কওঁ? মোৰ নাম কালডুম, আৰু মই কেনেকৈ মৰিলো নকৰ। একদিন মই নদী পাৰত যাইছিলো, যাই থাকোঁতে দুটামান ছোৱালী মোক ঢাকা মাৰি দিছি। সেই দুটা ছোৱালী আনিলোঁ, তেতিয়া মই নদীত পৰি কিনে মৰি গৈছো, আৰু কোনো বাচবা নাহিলে কাৰ মোক। তোৰ মোক আজি গিলে কোৱা নাছিলি, তই যেন মোক মাৰছিয়া। কেনেকৈ কমে ভাই, নহ'লে পুলিচে ধৰি লৈ গেলা। তোৰ এতিয়াও পুলিচে ধৰি লৈ যাব, তোৰ এটা মানুহ মাৰছিয়া মই কৈ দিম। এতিয়া মই কাকো সোধে নাই, মই চবকে খাই পেলাম, এতিয়া তোকো খাই পেলাম পেটলা। তই মোকে খা, মই তোক একো কৰা নাই, তই মোকে খাবি। বাচা তোক এইমাত্ৰ বতাৰ ভিতৰত বান্ধি থৈ দিম। এতিয়া মই গোটাই জেগা খাই পেলাম, মই মস্ত ভূত হয়। মই বহুত দিনৰ বাৰে চাইছিলো, তোৰ আজি পাই গেলো। তইতো এন্ধৰে লোক, মই গম পাই গৈছো, আজি গোটাই জেগা খাই পেলাম। ই কেনে কৰে ভাই, পলো ই কেনে কৰে দেখোন। তোৰ দে কিয় মাৰছিলি, মস্ত ভূত হৈ গেল। এতিয়া কি হ'ব আমাৰ, কচোন ভাব তোৰ দে। ভাই পলো মইতো যাওঁ ভাই, পলো আমি মাৰিবই নিদিছিলো, মস্ত ভূত হৈ গ'লে। সেই পলো মস্ত ভূত। দেখোন পলো লাগে ভাই, আমাকে থৈ আমি পলো। এই পলো ভাই, জীৱন বচো। এতিয়াতো তোক খাই পেলাম, তোকতো এতিয়া সুধে ৰাত নাই মই, এতিয়া তোক মাৰি পেলাম মই, এতিয়া তই কি কৰিবি আছা? তোক এতিয়া খাই পেলাম। এই পলো জীৱন বচো, পলো এই পলো ভাই, পলো। এতিয়া তোক মই খাই পেলাম, তোক ৰাইছো।